नमस्कार आज भिडिओ मैं आपको कम यूज टू और उड आम के विभिन्न वाक्य व्यवहार कर पारो आम कौनबूर वाक्य यूज टू और उड दूटा व्यवहार कर पारो और कौनबूर वाक्य केवल आम यूज टू हे व्यवहार कर पारो और हे वाक्यबूर के उड व्यवहार जदि आपनलोके यूज टू और उडर प्रत्येकटो यूजर विषय जानिब बिचारे तेतियाले ए भिडिओटो स्किप नकराकै हेखलैके चाब आपनलोके जदि ए भिडिओटो हेखलैके चाय आपनलोके डेफिनेटली ए भिडिओटोर उपर अति सहजे हेकिब पारिब आमि कोनबुर वाक्यत यूज टू व्यवहार करिम आरो कोनबुर वाक्यत उड व्यवहार करिम आरो कोनबुर वाक्यत आमि यूज टू और उड दुइटा व्यवहार करि कब पारिम एबुर केवल आपनलोके स्पोकन इंग्लिशत नहय आपनलोके रिटेन इंग्लिशतो व्यवहार करिब पारे एबुर ग्रामेटिकली करेक्ट सेन्टेन्स हय आपनलोके स्पोकन इंग्लिश रिटेन इंग्लिश दुइटाते व्यवहार করিব পারে গতিকে আশা করো আপনাদের ভিডিওটি স্কিপ নকরা কই হেখলৈকে যাব আর আপনাদের কিন্তু একটা রিকোয়েস্ট করো আপনাদের এই ভিডিওটি প্লিজ লাইক করি শেয়ার করে দিব আপনাদের যিমান পারে হিমান শেয়ার করিব আর প্রত্যেকজন ভিউ আছে যাতে লাইক করি যায় সো আহক এটা ভিডিওটো আরম্ভ করো প্রথম কথা আমি যেটা কোনো একটা পাস্টৰ হেবিটৰ কথা বৰ্তমান সময়ত বৰ্ণনা কৰিবলৈ যাও তেনে ক্ষেত্ৰত আমি পাস্ট ইনডিফিনিট টেন্স ব্যৱহাৰ কৰো আমি পাস্ট ইনডিফিনিট টেন্স ব্যৱহাৰ কৰি হে বাক্যবোৰ আমি কব পাৰো আমি হে বাক্যবোৰত ইউজ টু বা উড ব্যৱহাৰ কৰি আমি বাক্যবোৰ কব পাৰো বা আমি লিখিবও পাৰো আমি যেতিয়া কোনো এটা পাস্টৰ হেবিটৰ কথা বৰ্ণনা কৰিবলৈ যাও তেনে ক্ষেত্ৰত আপুনি ইউজ টু বা উড ব্যৱহাৰ কৰিও হে বাক্যখিনি কব পাৰে যেনে আমি এটা এক্সাম্পল কব পাৰো যে মই ৰাতিপুৱা সদায় 6 বজাত শুই উঠিছিলোঁ মই ৰাতিপুৱা 6 বজাত শুই উঠিছিলোঁ সেই বাক্যটো আপুনি পাষ্ট টেন্সত যেতিয়া ক'বলগীয়া হয় আপুনি কেনে ধৰণে ক'ব আপুনি ডেফিনেটলি ক'ব যে আই গট আপ এট 6 o'clock ইন দ্য মৰ্ণিং আই গট আপ এট 6 o'clock ইন দ্য মৰ্ণিং মই ৰাতিপুৱা 6 বজাত শুই উঠিছিলোঁ আমি চিম্পলি পাষ্ট ইনডিফিনিটত বাক্যটো ক'লোঁ আমি বাক্যটো এনেধৰণেও ক'ব পাৰোঁ যে আই ইউজ টু গেট আপ এট 6 o'clock ইন দ্য মৰ্ণিং I used to get up at 6 o'clock in the morning. মই ৰাতিপুৱা 6 বজাত শুই উঠিছিলোঁ আমি used to ব্যৱহাৰ কৰি এই বাক্যখিনি কব পাৰো আমি এই বাক্যটোত উড ব্যৱহাৰ কৰিও কব পাৰো আপোনালোকে used to ৰ ঠাইত উড ব্যৱহাৰ কৰিলেও বাক্যটো কেতিয়া ভুল হ'ব নোৱাৰে আপোনালোকে কব পাৰে যে I would get up at 6 o'clock in the morning. I would get up at 6 o'clock in the মৰ্ণিং আমি এনেধৰণৰ বাক্যখিনি ক'ব পাৰোঁ আপোনালোকে ইউজ টু বা উড যেতিয়া কোনো এটা বাক্যত ব্যৱহাৰ কৰিব তেনে ক্ষেত্ৰত আপোনালোকে এটা কথাই মন দিব যে বাক্যটোৱে পাষ্টৰ কোনো এটা হেবিটৰ কথা বুজাব লাগিব যদি বাক্যটোৱে পাষ্টৰ কোনো এটা হেবিটৰ কথা বুজায় তেনে ক্ষেত্ৰত আপুনি ইউজ টু বা উড ব্যৱহাৰ কৰিব পাৰে বা সেই বাক্যটো আপুনি চিম্পলি পাষ্ট ইনডিফিনিটতো কব পাৰে যদি আমি এই বাক্যখিনি নেগেটিভ কৰো তেনে ক্ষেত্ৰত আপোনালোকে মনত ৰাখিব সদায় ইউজ টু থকা বাক্যটোৰ ক্ষেত্ৰত আপুনি ডিড নট ইউজ কৰিব আৰু ইউজ টুৰ ঠাইত আপুনি ইউজ টু ব্যৱহাৰ কৰিব লাষ্টৰ যিটো ডি সেই ডিটো উঠাই দিব আৰু যদি আপুনি বাক্যটোত উড ইউজ কৰে তেনে ক্ষেত্ৰত আপুনি বাক্যটোত উড নট ব্যৱহাৰ কৰিব লাগিব আপুনি ক'ব লাগিব যে আই ডিডেণ্ট ইউজ টু গেট আপ এট 6 o'clock ইন দ্য মৰ্ণিং আই ডিডেণ্ট ইউজ টু গেট আপ এট 6 o'clock ইন দ্য মৰ্ণিং আমি যদি বাক্যটো উড ব্যৱহাৰ কৰি কওঁ তেনে ক্ষেত্ৰত আমি ক'ম যে আই উডণ্ট গেট আপ এট 6 o'clock ইন দ্য মৰ্ণিং আই উডণ্ট গেট আপ এট 6 o'clock ইন দ্য মৰ্ণিং আমি এনেধৰণে নিগেটিভ কৰিও ক'ব পাৰোঁ এতিয়া চাওঁ আমি নেক্সট এটা বাক্য নেক্সট এটা বাক্য আমি ক'ব পাৰোঁ যে আমি ধৰক আপুনি শুই উঠিছিল 6 বজাত তাৰপিছত আপুনি খোজ কাঢ়িবলৈ গৈছিল আপুনি খোজ কাঢ়িবলৈ গৈছিল তেনে ক্ষেত্ৰত আপুনি বাক্যটো কেনেধৰণে ক'ব আই ৱেণ্ট ফৰ এ ৱাক ইন এভৰি ডে আপুনি এনেধৰণে ক'ব পাৰে আই ৱেণ্ট ফৰ এ ৱাক এভৰি ডে বা এভৰি মৰ্ণিং আপোনালোকে এনেধৰণে ক'ব পাৰে যদি আমি বাক্যটো কওঁ যে মই সদায় ৰাতিপুৱা খোজ কাঢ়িবলৈ গৈছিলোঁ আমি ইউজ টু ব্যৱহাৰ কৰোঁ তেনে ক্ষেত্ৰত আমি বাক্যটো ক'ম যে আই ইউজ টু গ' ফৰ এ ৱাক এভৰি মৰ্ণিং আই ইউজ টু গ' ফৰ এ ৱাক এভৰি মৰ্ণিং প্ৰত্যেক ৰাতিপুৱাই মই খোজ কাঢ়িবলৈ গৈছিলোঁ যদি আমি নিগেটিভ কৰোঁ তেনে ক্ষেত্ৰত আমি ক'ম আই ডিডেণ্ট ইউজ টু গ' ফৰ এ ৱাক এভৰি মৰ্ণিং আই ডিডেণ্ট ইউজ টু গ' ফৰ এ ৱাক এভৰি মৰ্ণিং যদি এই বাক্যবোৰ ইণ্টাৰগেটিভ কৰিবলৈ যায় তেনে ক্ষেত্ৰত আপুনি ডিডটো বাক্যটোৰ আৰম্ভণিত লিখি বাক্যটোৰ শেষত ইণ্টাৰগেশ্যন মাৰ্ক দিলে বাক্যটো শুদ্ধ হ'ব যদি আমি উড ইউজ কৰোঁ তেনে ক্ষেত্ৰত আমি বাক্যটো কেনেধৰণে ক'ম আই উড গ' ফৰ এ ৱাক এভৰি মৰ্ণিং আই উড গ' ফৰ এ ৱাক এভৰি মৰ্ণিং মই প্ৰত্যেক ৰাতিপুৱাই খোজ কাঢ়িবলৈ গৈছিলোঁ মই যোৱা নাছিলোঁ তেনে ক্ষেত্ৰত আমি ক'ম আই উডণ্ট গ' ফৰ এ ৱাক এভৰি মৰ্ণিং আই উডণ্ট গ' ফৰ এ ৱাক এভৰি মৰ্ণিং মই সদায় ৰাতিপুৱা খোজ কাঢ়িবলৈ যোৱা নাছিলোঁ এনেধৰণে আমি যেতিয়া পাষ্টৰ হেবিটৰ কথা ক'বলৈ যাওঁ তেনে ক্ষেত্ৰত আমি ইউজ টু বা উড ব্যৱহাৰ কৰোঁ এতিয়া চাওঁ আমি ইউজ টু বা উড আমি প্ৰত্যেকটো বাক্যত কেনেধৰণে ব্যৱহাৰ কৰিম আমি প্ৰত্যেকটো বাক্যত ব্যৱহাৰ কৰিবলৈ যাওঁতে আমি পাষ্টৰ যদি কোনো হেবিটৰ কথা বৰ্ণনা কৰি থাকোঁ তেনে ক্ষেত্ৰত আমি প্ৰত্যেকটো বাক্যত ইউজ টু বা উড ব্যৱহাৰ কৰা উচিত নে আপুনি যেতিয়া কোনো এটা ঘটনাৰ বিষয়ে কৈ থাকে বা আপোনাৰ কোনো পাষ্টৰ হেবিটৰ কথা কাৰোবাৰ আগত কৈ থাকে বা অন্য এজন ব্যক্তিৰ
পাস্টৰ হেবিটৰ কথা আপুনি কৈ থাকে তেনে ক্ষেত্ৰত আপুনি প্ৰত্যেকটো বাক্যতে ইউজ টু ব্যৱহাৰ কৰিলে শুনিবলৈ ভাল নালাগে। আৰু আপোনালোকে হয়তো বহুতো ইংলিছ কোৱা মানুহৰ মুখত নিশ্চয় শুনিছে যে প্ৰথম বাক্যটোত ইউজ টু ব্যৱহাৰ কৰে, তাৰ পিছৰ বাক্যখিনিত উড ব্যৱহাৰ কৰে বা পাষ্ট ইনডিফিনিট বাক্যখিনি শেষ কৰে। যেনে আমি তাৰ এটা এক্সাম্পল ক'ব পাৰোঁ যে আই ইউজ টু গেট আপ এট 6 o'clock ইন দ্য মৰ্ণিং, আই ইউজ টু গেট আপ এট 6 o'clock ইন দ্য মৰ্ণিং, মই ৰাতিপুৱা 6 বজাত শুই উঠিছিলোঁ, এণ্ড আই উড গ' ফৰ এ ৱাক, আই উড গ' ফৰ এ ৱাক, আৰু মই খোজকাঢ়িবলৈ গৈছিলোঁ, এণ্ড আই উড টেক এ কাপ অফ টি, আই উড টেক এ কাপ অফ টি, আৰু মই একাপ চাহ খাইছিলোঁ। মই ৰাতিপুৱা 6 বজাত শুই উঠিছিলোঁ আৰু তাৰপাছত মই খোজকাঢ়িবলৈ গৈছিলোঁ আৰু তাৰ পৰা আহি এণ্ড দেন আই উড টেক এ কাপ অফ টি, আৰু তাৰপাছত মই একাপ চাহ খাইছিলোঁ। এনেধৰণে আমি পাষ্টৰ হেবিটৰ কথা বৰ্ণনা কৰিব পাৰোঁ। নেক্সট এটা এক্সাম্পল আমি ক'ব পাৰোঁ যে মাই গাৰ্লফ্ৰেণ্ড ইউজ টু গেট আপ এট 8 o'clock, মাই গাৰ্লফ্ৰেণ্ড ইউজ টু গেট আপ এট 8 o'clock, মোৰ গাৰ্লফ্ৰেণ্ড ৰাতিপুৱা 8 বজাত শুই উঠিছিল, মোৰ গাৰ্লফ্ৰেণ্ড ৰাতিপুৱা 8 বজাত শুই উঠিছিল আৰু তাৰপিছত তাই মোক ফোন কৰিছিল, তেনে ক্ষেত্ৰত আৰু তাই মোক ফোন কৰিছিল, তেনেধৰণে আমি বাক্যটো ক'ব যাওঁতে আমি ক'ব লাগিব যে এণ্ড চি উড কল্ড মি, এণ্ড চি উড কল মি, আমি আৰু ক'লোঁ যে তাই মোক ফোন কৰিছিল, এণ্ড দেন আৰু তাৰপিছত she would go to her office, she would go to her office, aru tar bisot tai office loi goisil, ami prothom bakyo to used to byabohar korilu aru pasor bakyo khinit ami would byabohar kori he korilu, ene dhone apnaloke prothom bakyo to used to byabohar koribo, tar pisor bakyo khinit apnaloke would byabohar koribo, konoba ta bakyo hoyto past indefinite kobo apnaloke bakyo khini hunibole dhuniya hobo। এইখিনিতে আপোনালোকৰ বাবে এটা প্ৰশ্ন আছে, আপোনালোকে স্ক্ৰীণত ভালকৈ চাওক প্ৰশ্নটো, হুৱেন আই ৱাজ ইন ক্লাছ 10 আই ৱাজ প্লেয়িং ক্ৰিকেট, হুৱেন আই ৱাজ ইন ক্লাছ 10 আই ৱাজ প্লেয়িং ক্ৰিকেট, এই বাক্যটো শুদ্ধ হয় নে নহয় আপোনালোকে মোক কমেণ্ট কৰি জনাব লাগে, আৰু যদি শুদ্ধ নহয় শুদ্ধ এনচাৰটো কি হ'ব আপোনালোকে মোক কমেণ্ট বক্সত কমেণ্ট কৰি জনাব, আৰু আপোনালোকৰ প্ৰত্যেকৰ কমেণ্টেই মই চেক কৰিম। চ' এতিয়া চাওঁ আমি অন্য কিছুমান ইউজ, অন্য কিছুমান ইউজৰ ভিতৰত আহে ইউজ টুৰ, ইউজ টু আমি ব্যৱহাৰ কৰোঁ এনে কিছুমান বাক্যত যিবোৰ বাক্যত আমি উড ব্যৱহাৰ কৰি ক'ব নোৱাৰোঁ, আৰু সেই বাক্যবোৰ যদি আমি উড ব্যৱহাৰ কৰি ক'বলৈ যাওঁ তেনে ক্ষেত্ৰত বাক্যটো ভুল হৈ পৰিব। যেনে আমি ক'ব পাৰোঁ পাষ্টৰ ষ্টেট অফ বিং, পাষ্টৰ ষ্টেট অফ বিং, আপুনি পাষ্টৰ যেতিয়া কোনো এটা ষ্টেট অফ বিঙৰ কথা উল্লেখ কৰিবলৈ যাব তেনে ক্ষেত্ৰত আপুনি কেতিয়াও উড ব্যৱহাৰ কৰি বাক্যটো ক'ব নোৱাৰে, তেনে ক্ষেত্ৰত আপুনি ব্যৱহাৰ কৰিব লাগিব ইউজ টু, তাৰপিছত আপুনি বি লিখিব লাগিব, আপুনি বাক্যটো ক'ব লাগিব যে ইউজ টু বি, ইউজ টু বি ব্যৱহাৰ কৰাৰ পিছত আপুনি অবজেক্টটো ক'ব লাগিব। যেনে তাৰ এক্সাম্পল হিচাপে আমি ক'ব পাৰোঁ যে তাই এগৰাকী ডক্টৰ আছিলে, তাই এগৰাকী ডক্টৰ আছিলে, তাই এগৰাকী ডক্টৰ আছিলে বুলি কওঁতে আমি বাক্যটো কেনেধৰণে ক'ম, চি ৱাজ এ ডক্টৰ, চি ৱাজ এ ডক্টৰ, তাই এগৰাকী ডক্টৰ আছিলে, আমি এই বাক্যটোত যদি ইউজ টু ব্যৱহাৰ কৰোঁ তেনে ক্ষেত্ৰত আমি বাক্যটো ক'ব লাগিব যে চি ইউজ টু বি এ ডক্টৰ, চি ইউজ টু বি এ ডক্টৰ, তাই এগৰাকী ডক্টৰ আছিলে, আমি এনেধৰণে বাক্যখিনি ক'ব পাৰোঁ, যিখিনি পাষ্টৰ ষ্টেট অফ বিং হয় সেই ষ্টেট অফ বিংখিনি আমি ইউজ টু বি ব্যৱহাৰ কৰি ক'ব পাৰোঁ। নেক্সট এটা এক্সাম্পল ক'ব পাৰোঁ যে মই এজন শিক্ষক আছিলোঁ, মই এজন শিক্ষক আছিলোঁ, মই অতীতত আছিলোঁ শিক্ষক, বৰ্তমান মই শিক্ষক নহয়, বৰ্তমান মই শিক্ষক নহয়, তেনে ক্ষেত্ৰত আমি বাক্যটো কেনেধৰণে ক'ম, আমি ক'ব লাগিব যে আই ইউজ টু বি এ টিচাৰ, আই ইউজ টু বি এ টিচাৰ, মই এজন শিক্ষক আছিলোঁ, মই অতীতত এটা সময়ত এজন শিক্ষক আছিলোঁ, বৰ্তমান মই বেলেগ কিবা কৰোঁ বা বৰ্তমান মই বেলেগ কাম কৰোঁ, বেলেগ জব কৰোঁ, চ' অতীতত আছিলোঁ তেনে ক্ষেত্ৰত আমি বাক্যটো ক'লোঁ আই ইউজ টু বি এ টিচাৰ, আমি এনেধৰণে বাক্যখিনি ক'ব পাৰোঁ। নেক্সট আমি ইউজ টু ব্যৱহাৰ কৰোঁ যেতিয়া বাক্যটোৰ দ্বাৰা আমি কোনো এটা পজিশ্যন বুজাওঁ, পাষ্টৰ কোনো এটা পজিশ্যন বুজাওঁ, তেনে ক্ষেত্ৰত আমি ইউজ টু ব্যৱহাৰ কৰোঁ, এই বাক্যবোৰত আপোনালোকে কেতিয়াও উড ব্যৱহাৰ কৰিব নোৱাৰে, আমি যিবোৰ পাষ্টৰ ষ্টেট অফ বিঙৰ কথা ক'লোঁ সেই বাক্যবোৰত আপুনি কেতিয়াও উড ব্যৱহাৰ কৰিব নোৱাৰে, আৰু পাষ্টৰ যেতিয়া আমি কোনো এটা পজিশ্যনৰ কথা কওঁ তেনে ক্ষেত্ৰতো আপুনি কেতিয়াও উড ব্যৱহাৰ কৰিব নোৱাৰে, মনত ৰাখি ল'ব, দৰকাৰ হ'লে আপোনালোকে এই পইণ্টকেইটা নোট ডাউন কৰি ল'ব। যেনে তাৰ এক্সাম্পল হিচাপে আমি ক'ব পাৰোঁ যে তাইৰ এখন ৰঙা গাড়ী আছিলে, তাইৰ এখন ৰঙা গাড়ী আছিলে, চ' সেই বাক্যটো আমি কেনেধৰণে কওঁ ইংৰাজীত, এতিয়া চিম্পলি ক'বলৈ গ'লে আমি কওঁ যে চি হেড এ ৰেড কাৰ, চি হেড এ ৰেড কাৰ, আমি এনেধৰণে কওঁ। যদি আমি বাক্যটোত ইউজ টু ব্যৱহাৰ কৰোঁ, যদি আমি বাক্যটোত ইউজ টু ব্যৱহাৰ কৰি ক'বলৈ যাওঁ তেনে ক্ষেত্ৰত আমি বাক্যটো ক'ব লাগিব যে চি ইউজ টু হেভ এ ৰেড কাৰ, চি ইউজ টু হেভ এ ৰেড কাৰ, তাই এখন ৰঙা গাড়ী আছিলে,
এটা কথাখিনি মন রাখিব, আমি যেতিয়া পাস্টৰ কোনো এটা পজিশনৰ কথা কবলৈ যাওঁ তেনে ক্ষেত্ৰত আমি ইউজ টুৰ পিছত আমি হেভ ইউজ কৰিব লাগিব, আমি বাক্যটোত ইউজ টু হেভ ক'ব লাগিব। আমি বাক্যটো কেনেধৰণে ক'লোঁ আপোনালোকে ভালকৈ এবাৰ মন দি চাওক, চি ইউজ টু হেভ এ ৰেড কাৰ, আমি এনেধৰণে বাক্যখিনি ক'ব লাগিব। নেক্সট এটা এক্সাম্পল ক'ব পাৰোঁ যে তাৰ ওচৰত দুখন স্পৰ্টছ বাইক আছিলে, তাৰ ওচৰত দুখন স্পৰ্টছ বাইক আছিলে। চ' তেনে ক্ষেত্ৰত আমি বাইকটো কেনেধৰণে কওঁ ইংৰাজীত চিম্পলি ক'বলৈ গ'লে হি হেড টু স্পৰ্টছ বাইক, চি হি হেড টু স্পৰ্টছ বাইক, আমি এনেধৰণে কওঁ। যদি আমি বাইকটোত ইউজ টু ব্যৱহাৰ কৰোঁ তেনে ক্ষেত্ৰত আমি বাইকটো ক'ম যে হি ইউজ টু হেভ টু স্পৰ্টছ বাইক, হি ইউজ টু হেভ টু স্পৰ্টছ বাইক, তাৰ ওচৰত দুখন স্পৰ্টছ বাইক আছিলে। এনে কিছুমান ৱৰ্ড আছে যিবোৰ ৱৰ্ডৰ লগত কেৱল আমি ইউজ টুহে ব্যৱহাৰ কৰিব পাৰোঁ। যেনে আমি ক'ব পাৰোঁ যে লিভ, লভ, লাইক, এনেধৰণে যিবোৰ ৱৰ্ড আছে, লিভ, লভ, লাইক, এনেধৰণে যিবোৰ ৱৰ্ড আছে, সেইবোৰ ৱৰ্ডৰ লগত আমি কেৱল ইউজ টুহে ব্যৱহাৰ কৰিব পাৰোঁ। সেইবোৰ ৱৰ্ডৰ লগত আপুনি যদি উড ব্যৱহাৰ কৰে তেনে ক্ষেত্ৰত আপোনাৰ বাক্যটো ভুল হৈ পৰিব। আই উড লভ নহ'ব, আই ইউজ টু লভ, আই উড লাইক নহ'ব, আই ইউজ টু লাইক। আমি যিবোৰ বাক্যত লাইক বা লভ বা শব্দবোৰ ইউজ কৰোঁ সেই বাক্যবোৰত আমি ইউজ টুহে ব্যৱহাৰ কৰিব লাগিব। যেনে তাৰ এক্সাম্পল হিচাপে আমি ক'ব পাৰোঁ যে আই ইউজ টু লভ হৰ, আই ইউজ টু লভ হৰ, মই তাইক ভাল পাইছিলোঁ, মই তাইক অতীতত ভাল পাইছিলোঁ, বৰ্তমানত নহয়। চ' অতীতৰ কথাটো বৰ্ণনা কৰিবলৈ যাওঁতে আমি ক'লোঁ আই ইউজ টু লভ হৰ, আমি এনেধৰণে বাক্যখিনি ক'ব পাৰোঁ। যেনে আমি আৰু এটা ৱৰ্ড কৈছিলোঁ যে লাইক, লাইক আমি ক'ব পাৰোঁ যে আই ইউজ টু লাইক চকলেট, আই ইউজ টু লাইক মেংগ', আই ইউজ টু লাইক অৰেঞ্জ, এনেধৰণে আপোনালোকে বিভিন্ন বাক্য ইউজ টু ব্যৱহাৰ কৰি ক'ব পাৰে। আশা কৰোঁ আপোনালোকে এই ভিডিঅ'টোৰ পৰা নিশ্চয় জানিব পাৰিলে আমি ইউজ টু বা উড আমি কেনেধৰণে বিভিন্ন বাক্যত ব্যৱহাৰ কৰোঁ আৰু কেনেধৰণে বিভিন্ন বাক্য আমি স্পকেন ইংলিছত ক'ব পাৰোঁ। যদিহে ভিডিঅ'টো ভাল পালে প্লিজ ভিডিঅ'টো লাইক কৰিব, শ্বেয়াৰ কৰিব আৰু কমেণ্ট কৰি জনাব মোক আপোনালোকে এই ভিডিঅ'টো চাই কেনে পালে। যদিহে চেনেলটো এতিয়াও ছাবস্ক্রাইব কৰা নাই প্লিজ ছাবস্ক্রাইব কৰি লৈ অল নটিফিকেশ্যন অন কৰি ল'ব, মই যেতিয়া এনেধৰণৰ ভিডিঅ' আপলোড দিম আপোনালোকে লগে লগে নটিফিকেশ্যন পাব আৰু লগে লগে ভিডিঅ'বোৰ চাব পাৰিব। থেংক ইউ।